brightest entertainment presents. লাডলা বেতার খবর কি? কালি হি দুপুরে আহিছিল, ভাত খাই গলহি বলে মই লগ নাপালো, কিন্তু এওঁৰ আগত মোৰ একোপামান বদনাম গাই গৈছে বুলি। হয় নেকি? কি কলে তোমাক? কলে পুলিচ অফিচাৰজনক বিয়া কৰাই মই বোলে সাংঘাতিক ভুল কৰিলো, হিমালয়ান ব্লাণ্ডাৰ। ঘৰৰ ভিতৰতে সোমাই থাকিব লাগে, কোনো লাইফ নাই, তাতে এওঁ বোলে সৰুৰে পৰাই ঘৰখনত থাকি ভাল নাপায়, আৰু এতিয়া পুলিচৰ চাকৰি যেতিয়া সুবিধাই পাইছে ইত্যাদি ইত্যাদি। আজিৰ বাদে কাইলৈ তই বিয়া কৰাব লাগিব, কিয় সৰু ল'ৰাৰ দৰে কথাবোৰ কওঁ বাৰু? চাই লচোন, এইখিনিতে ভৰাই দিছো। কি হ'ল অৰ্চনা? কালিয়ে তোমাৰ পৰা মই বিদায় লৈ আহিছিলোঁ, এতিয়া আকৌ তোমালৈ ফোন কৰিবলৈ মন গ'ল। বুজিছা, মোৰ মনটো তোমাৰ ওচৰত সঠিকভাৱে প্ৰকাশ কৰিব পৰা নাই যেন লাগিছে। আচলতে মই বোধহয় এটা অভাৱনীয় পৰিস্থিতিৰ মাজত সোমাই পৰিছোঁ। ময়ো তোমাৰ কথাবোৰ মনৰ মাজতে জুকিয়াই চাইছোঁ। দুখ লাগিছে মোৰ, কিয় এনেকুৱা হয়? সেইটো এটা ডাঙৰ প্ৰশ্ন অৰ্চনা, হয়তো মোৰেই দুৰ্বলতা। নহয়, মই সেইটো কথা ক'ব খোজা নাই, মই মাত্ৰ ভাবিছোঁ মোৰ জীৱনত কিয় এনেকুৱা হ'ল। ৰদালি হয়নে? এৰা মহিমা, কি হ'ল মোক কওকচোন। এই বহাচোন বহা বহা, তোমাক এটা কথা ক'বলৈ মই পাহৰি আছো। কি কথানো? আমাৰ ঘৰটোৰ বেৰবোৰত ৰং দিব লাগিব নহয়? লাগিবতো, ৰং নিদিয়াকৈ ঘৰটোত সোমাব নেকি? এইখন ৰঙৰ কেটেলগ চোৱা। ৱাই, এইখন আপুনি ক'ত পালে? আমাৰ ঠিকাদাৰজনে ৰং দিয়া মানুহ এজন লৈ আহিল, নাম তেওঁৰ অনিল বৈশ্য, তেওঁ এইখন দিলে। এইবোৰত জানো বহুত খৰচ নপৰিব। পৰিব, তাৰ মাজতে বচাই মেলি সস্তাতে কৰি দিম বুলি কৈছে। কিন্তু এতিয়া তুমি ৰংটো বাছি দিলে মই কামত আগবাঢ়িব পাৰোঁ। এইবোৰ মই কি চাই দিম, এইবোৰ আপুনি অৰ্চনাকহে দেখুৱাব লাগিছিলে, ছোৱালী মানুহ, তাইহে জানিলেহেঁতেন। তেন্তে তাইকে মাতাচোন। ৰ'ব, কলেজৰ পৰা আহি তাই শুই আছে, বৰ ভাগৰ লাগিছে হেনো। ভাগৰ লাগিছে? তাইতো তেনেকে শোৱা ছোৱালী নহয়। ঠিক আছে, তুমি তাইক এইখন দেখুৱাবা। মই এতিয়া চিমেণ্টৰ দোকানলৈ যাওঁ, তাত অলপ পইচা দিব লগা আছে, আৰু কেইবেগমান চিমেণ্টো লাগিব, কৈ থৈ আহোঁ। চাহ একাপ খাব নেকি? দিলে বেয়া নাপাওঁ। ৰ'ব। মোৰ একোৱে ভাল নলগা হৈছে গীতা, মাথো অকলশৰে থাকিবলৈ মন যায়। সেইটোৱেইতো আটাইতকৈ মাৰাত্মক বেমাৰ অৰ্চনা। অমিত গুৱাহাটীলৈ আহিল, তোক স্বপ্ন দেখুৱালে, তোক দুখ দি আকৌ বেংগলোৰলৈ গুচি গ'ল। তেনেকুৱা কিবা এটা হ'ব বুলি মইতো অনুমান কৰিছিলোৱেই। নহয় গীতা, কথাবোৰ তই অনুমান কৰা ধৰণৰ নহয়। শুন অৰ্চনা, মোৰ কথা, মোৰ অনুমান তই যিমানেই উৰুৱাই দিবলৈ যত্ন নকৰালাগে, মই কিন্তু মানি ল'ব নোৱাৰোঁ। তই কচোন, বেংগলোৰৰ পৰা এটা ফোনটো অমিতে তোলৈ কৰিব পাৰে? ক'তা, আজি দুমাহ হৈ গ'ল, এবাৰতো তোলৈ ফোন অহা নাই, কিয়? বুজিছ অৰ্চনা, প্ৰেম ভালপোৱা কেতিয়াও একপক্ষীয় হ'ব নোৱাৰে,
তই মিছাতে মন মাৰি থাকি দুখ কৰি সময়বোৰ নষ্ট কৰি লাভ নাই। এটা দুঃস্বপ্ন বুলি অমিতক পাহৰি জানা। তেনে কৰিব পৰা হলেতো ভালেই আছিল গীতা, কিন্তু কথাবোৰ তই যেনেদৰে ভাবি লৈছ প্ৰকৃত ছবিখন তেনে নহয়। মই যিমান দূৰ বুজি পাইছোঁ অমিত তেনেকুৱা ল'ৰা নহয়। তাৰমানে এতিয়াও অমিত তোৰ বাবে হিৰো নহয় জানো? তই ঠিকেই কৈছ, অকলশৰীয়া মুহূৰ্তত অমিতৰ কথা ভাবি মই নীৰৱে চকু পানী টুকাৰ বাহিৰে কৰিবলগীয়া একো কাম তেওঁ ৰাখি থৈ যোৱা নাই। মোৰ মোবাইলত অমিতৰ নাম্বাৰটো এতিয়াও আছে, কিন্তু সেইটো ইনভেলিড। কেৱল গুৱাহাটীত থকা দিনকেইটাৰ বাবেহে সেই নাম্বাৰটো লৈছিল। নাম্বাৰটো ডিলিট কৰি দে, ৰাখিছ কিয়? মই জানো ৰাখি কোনো লাভ নাই, তথাপিও মাজে মাজে নাম্বাৰটো উলিয়াই চাওঁ। বুজিছ গীতা, মোৰ মোবাইলটো যেতিয়া ৰিং হয় মোৰ মনটো কঁপি উঠে। কিজানি বেংগালোৰৰ পৰা অমিতৰ মাতটো শুনা পাওঁ, যদিও সম্ভৱ নহয় তথাপিও আশা কৰোঁ। আশা কৰাতো কোনো বাধা নাই। কথাটো অৱশ্যে মিছা নহয়। এদিনটো আশা নকৰাকৈ চিটি বাছৰ ষ্টপেজত থিয় হৈ থাকোঁতেই তই অমিতৰ প্ৰথম ফোন কলটো পাইছিলি, এতিয়াও পাই যাব পাৰ। কিন্তু তেনে প্ৰতিশ্ৰুতি অমিতে মোক দি যোৱা নাই গীতা, তথাপিও মই আশা কৰোঁ। শুন অৰ্চনা, আচলতে তই অমিতৰ ফোনটোৰ বাবে অপেক্ষা কৰি থাকি এক বুজাব নোৱাৰা আমেজ অনুভৱ কৰ। মই যি বুজিছোঁ, তোৰ এই আশা, তোৰ এই অপেক্ষাৰ আঁৰত লুকাই আছে তোৰ প্ৰথম ভালপোৱাক আলফুলে মনৰ মাজত সজীৱ কৰি ৰখাৰ অহেতুক প্ৰচেষ্টা। তই যি বুলি কওঁ মই আপত্তি নকৰোঁ গীতা। মোৰ মনত প্ৰতিটো মুহূৰ্তত মাথো এটা ধাৰণাই খেলা কৰি আছে। কি ধাৰণা? মোৰ বিশ্বাস অমিতে মোক সঁচাকৈয়ে ভাল পায়। কিন্তু মোৰো এতিয়া কি বিশ্বাস হৈছে জানো অৰ্চনা? অমিতে তোক যিমান ভাল পায় তাতকৈ তই তাক বেছিকৈ ভাল পাৱ। গীতা বেয়া নাপাবি, এটা কথা তোক মই ক'বই লাগিব। তোৰ সলনি এই অৱস্থা আজি মোৰ হোৱা হ'লে মই কি কৰিলোহেঁতেন সেইটো কথা তোক মই আৰু নকওঁ। মই মাত্ৰ ক'ব খুজিছোঁ, তোৰ মনৰ এই প্ৰেম ভালপোৱাই অমিতক এদিন যদি তোৰ ওচৰলৈ টানি আনিব পাৰে তেন্তে ভাল কথাই হ'ব। কিন্তু তাকে হৈ নুঠিলে তোৰ দৰে এজনী ছোৱালীৰ বহুত ক্ষতি হ'ব অৰ্চনা, আৰু যিটো হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি বুলি মই ভাবোঁ। প্ৰথমৰ পৰা কচোন কথাবোৰ। মই ভাত খাই উঠিলোঁ, মিস্ত্ৰীকেইটাই ৰঙৰ কাম কৰিয়ে আছে। এনেতে দেখিলোঁ আমাৰ গেটৰ সন্মুখত এখন মটৰচাইকেল, এজন পুলিচ। তাৰপিছত পুলিচজনে গপগপাই গেটখন খুলি সোমাই আহি ঘৰৰ ভিতৰ পালেহি। মোৰ বুকুখন ধপ ধপাই গ'ল। হ'ব হ'ব, তোৰ বুকুৰ কথা ক'ব নালাগে, আচল কথা কওঁ। মই ভয়ে ভয়ে সুধিলোঁ, আপুনি কিয় বা আহিছে? পুলিচে ক'লে ঘৰটো চাবলৈ আহিছোঁ, ৰহ সোমাব পৰা হ'লেই দেখোন। মই ক'লোঁ অহা মাহৰ 10 তাৰিখে ছাৰে ঘৰটো ল'বই। তেওঁ ক'লে হয় নেকি, 10 তাৰিখে নহয়। তাৰপিছত কি ক'লে? মোক সুধিলে তই ইয়াতে থাক নেকি। মই ক'লোঁ হয় ছাৰ, আমাৰ ছাৰক কিবা ক'ব লাগিব নেকি? লগে লগে পুলিচজনে ক'লে নাই নাই একো ক'ব নালাগে। মই এফালে আহিছিলোঁ, ঘৰটোৰ ৰংটো দেখি সোমালোঁ, মালিকক কবি বৰ সুন্দৰ হৈছে, মই অহাৰ বাবে ভয় খাব নালাগে, বুজিছ? কথাখিনি কৈ পুলিচজন অহা বাটেৰেই গুচি গ'ল। খুৰী, পুলিচজন হ'লে বেয়া যেন নালাগিল। কিয়? ঘৰৰ ৰংটো তেওঁ বৰ ভাল পাই গৈছে। এতিয়া তই যা, পিছফালৰ বাৰাণ্ডাত থকা বস্তুখিনি চিজিল কৰগৈ। হ'ব দিয়ক। পুলিচটো আকৌ আহিল কিয়? একো নক'লেও ঘৰ লোৱাৰ তাৰিখৰ কথাও জানি গ'ল, মই ধৰিব পৰা নাই। কেনেবাকৈ আকৌ অমিতৰ মোমায়েক বিকাশ বৰুৱা অহা নাছিলতো? ভাল কথা কৈছা, বৰুৱাই তোমাৰ ঘৰলৈ মটৰচাইকেল চলাই আহিব। হেৰা, সেইটোওতো এটা কথা। এই যিয়ে নহওক লাগিলে, পুলিচে আহিছে, গুণ্ডা অহা নাই নহয়। আমি ভাবিবলৈ কিটো আছে, আমাৰ কাম আমি কৰি যাম, এতিয়া আৰু আমাক একোৱে কৰিব নোৱাৰে। তুমি ঠিকেই কৈছা, মোৰ অনুমান থানাৰে কোনোবা হ'ব, তেওঁলোকে ইতিমধ্যে আমাৰ কথা জানে, যেতিয়া এইফালে যাওঁতে ভুমুকি মাৰি গ'ল, মই থকা হ'লে চিনি পালোহেঁতেন। এতিয়া আমাক আৰু কৰিব লগা কাৰোৱে একো নাই, লাগিলে পুলিচেই হওক বা গুণ্ডাই হওক। তথাপিও কোনবা আহিল, কিয় বা আহিছিল গম নোপোৱাৰ বাবেহে মনটো খুটখুটাই থাকিব।
একেবাৰে আজৰি হৈ আহিলোঁ বুজিছে। অঁ এতিয়া কওকচোন শইকীয়া দেউ, আপোনাৰ নতুন ঘৰৰ লোৱাৰ কিবা তাৰিখ ঠিক হ'ল? অহা মাহৰ 10 তাৰিখ, এতিয়া তাৰে আয়োজনখিনি কৰি আছোঁ। ঠিকেই, মই কৈছিলোঁ নহয় সাহস কৰিলে সকলো হ'ব। অঁ মাজতে আপোনাৰ কিছু বিপৰ্যয় গ'ল, সেইবোৰ থাকিবই দিয়কচোন। বেয়া মানুহ থাকে মানে ভাল মানুহৰ কিছু বিপদ হ'বই, নহ'লেনো মোৰ দৰে মানুহৰ অভিজ্ঞতা হ'ব কেনেকৈ? আপোনাৰ বাবে ভাল খবৰ এটা গোটাই থোৱা আছে, বাৰু সেইটো পিছত ক'ম। এতিয়া কওকচোন আপোনাৰ ঘৰ লোৱাত মই কি ধৰণে সহায় কৰিব পাৰোঁ? মই তাকেই ক'বলৈ আপোনাৰ ওচৰলৈ আহিছোঁ। ঘৰটো হৈ উঠাৰ লগে লগে সেই অমিত নামৰ ল'ৰাজনৰ কথা বৰকৈ মনলৈ আহিছে। তেওঁৰ কথা মনলৈ নহাটোহে আচৰিত কথা, যত লগা মাটিখিনিৰ যত্নটো তেওঁই আপোনাক খুলি দিলে। এতিয়া কথা হ'ল, নতুন ঘৰটো লোৱাৰ দিনা অমিত থকা হ'লে ভাল আছিল। আপুনি উচিত কথাই কৈছে, কিন্তু কথা হ'ল তেওঁ বেংগালুৰুত নাথাকে জানো? অসুবিধা সেইখিনিতেই, সেইকাৰণে মই পৰিবাৰৰ লগত কথাটো আলোচনা কৰি সিদ্ধান্ত এটা লৈছোঁ। কওকচোন বাৰু। অমিতক সেইদিনা নাপাম যেতিয়া, আমি যদি তেওঁৰ মমায়েক SP বিকাশ বৰুৱাকে সেইদিনা নিমন্ত্ৰণ কৰোঁ? অতি উত্তম সিদ্ধান্ত শইকীয়া দেউ, গণ্ডগোল ভাঙাৰ মূল মানুহজনটো তেখেতেই। বিকাশ বৰুৱাই যদি এইখিনি চিজিল কৰি নিদিলেহেঁতেন, তেনেহ'লে আপুনি ঘৰ লোৱা পতাৰ কথা ভাবিবই নোৱাৰে। কিন্তু তেখেতক এতিয়া নিমন্ত্ৰণ কৰা যায় কেনেকৈ? কিয়, তেখেতৰ অফিচলৈ গ'লেই হ'ল। আমাৰ এওঁ কয় চিপাহী চন্তৰীৰে আগুৰি থকা মানুহ, লগ পাওঁ বুলিলে তেখেতক লগ পোৱা যাব জানো? আপুনি কয় কি, আপোনাৰ লগত মই যাম? অঁ হাতত অৱশ্যে অলপ সময় লৈ যাব লাগিব, তেখেতক লগ ধৰিব নোৱাৰাটো কোনো কথা নাই। পৰিবাৰে সেইটো কথাও কৈছে মোক। তাৰমানে SP বৰুৱা চাহাবৰ ওচৰলৈ আপোনাক লৈ যোৱা কথাটো? আপোনাৰ পৰিবাৰ কিন্তু বৰ হুঁচিয়াৰ মানুহ। অঁ আপোনাক এটা ভাল খবৰ দিম বুলি কৈছিলোঁ নহয়। অঁ আপুনি কৈছিলতো, বিল্ডাৰ্ছ ফাৰ্ম এখনত এটা চাকৰি আছে। আপোনাৰ নতুন ঘৰটোৰ পৰা তালৈ বেছি দূৰ নহ'ব, তেওঁলোকে ৰিটায়াৰ্ড মানুহ বিচাৰি আছে। তাত মোৰ এজন চিনাকি মানুহ আছে, তেখেতেই মোক খবৰটো দিলে। প্ৰস্তাৱটো আপুনি ভালেই দিলে দত্ত। সেইকাৰণে কৈছোঁ ভাল খবৰ। নতুন ঘৰটোত সোমোৱাৰ পিছততো আপুনি আজৰিয়েই হ'ল, মই এক প্ৰকাৰ আপোনাৰ কথা কৈছোঁ। আপুনি 2 এদিনতে আমাৰ ঘৰলৈ এবাৰ আহিব পাৰিবনে? কিয় নোৱাৰিম, অহা দেওবাৰেই যাম। ভাল, তেন্তে মই এতিয়া উঠোঁ। ভাল বাৰু। মা, মই ইয়াত যিটো ঘৰলৈ শ্বিফ্ট কৰিছোঁ ইয়াত 2টা বেডৰুম আছে, ৱেল ফাৰ্নিছড ঘৰ। তুমি যদি আহা ইয়াত অলপো অসুবিধা নোপোৱা। কিয়, তেতিয়াহ'লে তোমাৰ অহাৰ অসুবিধাটো কি? আহা না মা দুদিনমানৰ কাৰণে, তুমি আহিলে তোমাৰ হাতেৰে ৰন্ধা ভাত খাবলৈ পাম। সেয়া আৰম্ভ কৰিলেই নহয় কথাটো, তোমাৰ দৰে ৰন্ধা বঢ়া কৰিব পৰা ছোৱালী তুমি জানো বিচাৰি পাবা মা। এতিয়া কওক মোৰ ওচৰলৈ কিয় আহিলে? আপোনালোকৰ সহযোগতে মোৰ ঘৰটো হ'লগৈ। গম পাইছে নহয়, খবৰ মই ৰাখি আছোঁ, আৰু কোনো গণ্ডগোল হোৱা নাইতো? নাই নাই, কোনো ধৰণৰ অসুবিধা হোৱা নাই। ৰ'ব, সিদিনা যে কোনোবা পুলিচ ইন্সপেক্টৰ এজন নতুন ঘৰটোলৈ যোৱা বুলি কৈছিল। অঁ কথাটো মই পাহৰিছিলোঁৱেই, আজি প্ৰায় 1 সপ্তাহমান আগতে গৈছিল, তেতিয়া মই তাত নাছিলোঁ। মই দেখোন ক'লোৱে আপোনাক খবৰ ৰাখি আছোঁ। ৰদালি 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 হেৰি নহয়, গুৱাহাটীলৈ ফোন কৰিছিলি নেকি? এইকেইদিনত নাই কৰা, কিয় সুধিলি? সোধাই বা তাত কি কৰিছে, অহা মাহত ঘৰটো ল'ব বুলিহে গম পালোঁ, বাকীখিনিতো একো গম পোৱা নাই। বাকী গম পাবলৈ কিটো আছে, মই যামেই নহয়। তই যাবি বুজি পাইছোঁ, কিন্তু তাত কাম সোপা কোনে কৰিব? নতুনকৈ ঘৰ এটা লোৱাৰ কথা, পূজা পাতলাভাগ পাতিব লাগিব, ভাড়াঘৰৰ পৰা বস্তু বাহানিখিনি তুলি নিব লাগিব, সেইখিনি কাম সি অকলে কৰিব পাৰিবনে? সৰুদাক মই 4 দিন আগতে যাম বুলি কৈছোঁ, গতিকে চিন্তা কৰিবলগীয়া একো নাই, লগত এইবাৰ কেতেকীকো লৈ যাম। কি কলি, কেতেকীক তই নিব খুজিছ? কেলে বিনীতাহে যোৱা কথা আছিল। কেতেকীয়ে এবাৰ ওলাওক, বিয়াৰ আগতে গুৱাহাটীখন এবাৰ চাই আহক, বিনীতা গ'লে এই ঘৰখন কোনে চাব? তোৰ মতে চব কথা নহ'ব অভয়, বিনীতা যাব লাগিব। বিনীতাই গৈ তাত যিখিনি কাম কৰি সিহঁতক সহজ কৰি দিব পাৰিব, কেতেকীয়ে পাৰিবনে? এইখন ঘৰত বিনীতা 1 সপ্তাহ 10 দিন নাথাকিলেও আমি কিবাকে চলি যাব পাৰিম, কিন্তু সিহঁতৰ কথাটো সুকীয়া নহয় জানো। মই আকৌ কেতেকীক নিম বুলিহে তাইক ওলাবলৈ কৈছোঁ। তাই যাব নালাগে, তই বিনীতাকে লৈ যা, কেতেকী মোৰ লগতো যাব পাৰিব, তহঁত অহাৰ পাছতেই মই যামেই নহয়। বিনীতাই বা কি কয় সেইটো তই চিন্তা কৰিব নালাগে, বিনীতাৰ লগত কথা পাতিহে মই তোক পৰামৰ্শটো দিছোঁ। হ'ব তেন্তে। মা, মই ইয়াত যিটো ঘৰলৈ শ্বিফ্ট কৰিছোঁ ইয়াত 2টা বেডৰুম আছে, ৱেল ফাৰ্নিছড ঘৰ। তুমি যদি আহা ইয়াত অলপো অসুবিধা নোপোৱা।
কিয়? তেতিয়াহলে তোমাৰ অহাৰ অসুবিধাটো কি? আহা না মা দুদিনমানৰ কাৰণে। তুমি আহিলে তোমাৰ হাতেৰে ৰন্ধা ভাত খাবলৈ পাম। সেয়া আৰম্ভ কৰিলেই নহয় কথাটো। তোমাৰ দৰে ৰন্ধা বঢ়া কৰিব পৰা ছোৱালী তুমি জানো বিচাৰি পাবা মা। হ'ব দিয়া, ঠিক আছে, এতিয়া ৰাখিছোঁ। অ'কে, বাই, টেক কেয়াৰ। কি ক'লা? ইটছ নট পচিবল অৰ্চনা, তোমাকতো মই কৈছোঁৱেই, প্ৰেম ভালপোৱা মই আগতে কেতিয়াও অনুভৱ কৰা নাছিলোঁ। বাট নাও আই ফিল ইট। তাৰপিছতো তুমি কৈছা তোমাক পাহৰি যাবলৈ। শুনা অৰ্চনা, এটা নিষ্ঠুৰ সত্য তোমাক মই ক'বই লাগিব। তোমাৰ পৰা জীৱনৰ শ্ৰেষ্ঠ সম্পদ পায়ো মই হয়তো তোমাক একো দিব নোৱাৰিলো। বুজিছা, মোৰ প্ৰেম ভালপোৱা কোনো ভৱিষ্যত নাই। ভৱিষ্যতে তোমাক আকৌ কেতিয়া লগ পাওঁ নাজানো। সেয়ে এতিয়াই কৈ যাওঁ, যেনেকৈ হওক তুমি সুখী হ'ব পাৰিলেই ময়ো সুখ পাম অৰ্চনা। আপোনাৰ কথা মই বুজি পালোঁ। আপুনি কেছটো অবজাৰ্ভেশ্যনত ৰাখক আৰু পিছত ফ'ল' আপ কি হয় মোক জনাব। অ'কে, কওক শইকীয়া দেউ। এখেত মলয় দত্ত, মোৰ এসময়ৰ সহকৰ্মী আৰু বন্ধু। নমস্কাৰ। নমস্কাৰ, এতিয়া কওক মোৰ ওচৰলৈ কিয় আহিলে? আপোনালোকৰ সহযোগতে মোৰ ঘৰটো হ'লগৈ। গম পাইছে নহয়, খবৰ মই ৰাখি আছোঁ। আৰু কোনো গণ্ডগোল হোৱা নাইতো? নাই নাই, কোনো ধৰণৰ অসুবিধা হোৱা নাই। ৰ'ব, সিদিনা যে কোনোবা পুলিচ ইন্সপেক্টৰ এজন নতুন ঘৰটোলৈ যোৱা বুলি কৈছিল। অঁ, কথাটো মই পাহৰিছিলোঁৱেই। আজি প্ৰায় এসপ্তাহমান আগতে গৈছিল, তেতিয়া মই তাত নাছিলোঁ। মই দেখোন ক'লোৱেই আপোনাক খবৰ ৰাখি আছোঁ। আপুনি অহা 10 তাৰিখে ঘৰটো নল'ব জানো? আমি আচলতে সেইকাৰণে আপোনাৰ ওচৰলৈ আহিলোঁ। অমিতটো নাই, সেইদিনা সপৰিয়ালে আপুনি এবাৰ দেখা দিলে আমি সুখী হ'ম। 10 তাৰিখে মোৰ অলপ অসুবিধা আছে। চেণ্ট্ৰেলৰ পৰা 3জনমান VVIP আহিব, গতিকে তেওঁলোক ঘূৰি নোযোৱালৈকে মোৰ ব্যস্ততা শেষ নহ'ব। আপোনাৰ ঘৰলৈ যাব পৰা হ'লে মোৰো ভাল লাগিলহেঁতেন। আপুনি নগ'লে সেইদিনটো অলপ উকা হৈ ৰ'ব যেন লাগে। কিন্তু তেখেতৰ দায়িত্ব আহি পৰিলে কৰিব কি শইকীয়া দেউ? তেনেহ'লে পিছতে এদিন আহক। ঠিক আছে। বুজি চাওঁ জন্তা, এতিয়ালৈকে মই 11 ছোৱালীক খবৰ কৰিলোঁ, আৰু কিমান কৰিম কোৱা? এতিয়া যে ক'লে ছোৱালীজনীৰ কথা, সেইজনীৰ কথা শুনি মোৰ পচন্দ হৈছে। আমাৰ লগৰ ৰেখা গোস্বামী যে তেওঁ খবৰটো আনিছে। ছোৱালীজনী দেখাই শুনাই ভালেই চাগে। মইতো লগ পোৱা নাই, গ্ৰুপ ফটো এখনতে দেখিছোঁ। গ্ৰুপ ফটো এখনত দেখি আপুনি ছোৱালীজনী পচন্দ হোৱা বুলি কেনেকৈ ক'লে বাইদেউ? অমিতৰ প্ৰতি বিৰূপ ভাৱ লোৱাৰ কোনো সুযোগ তেওঁ মোক দিয়া নাই। তেওঁ মোক যাবৰ সময়টো কৈ গ'ল। তেওঁৰ মনৰ মাজত মোৰ স্থান কোনখিনিত? বুজি চাওঁ জন্তা, এতিয়ালৈকে মই 11 ছোৱালীক খবৰ কৰিলোঁ, আৰু কিমান কৰিম কোৱা? এতিয়া যে ক'লে ছোৱালীজনীৰ কথা, সেইজনীৰ কথা শুনি মোৰ পচন্দ হৈছে। আমাৰ লগৰ ৰেখা গোস্বামী যে তেওঁ খবৰটো আনিছে। ছোৱালীজনী দেখাই শুনাই ভালেই চাগে। মইতো লগ পোৱা নাই, গ্ৰুপ ফটো এখনতে দেখিছোঁ। গ্ৰুপ ফটো এখনত দেখি আপুনি ছোৱালীজনী পচন্দ হোৱা বুলি কেনেকৈ ক'লে বাইদেউ? ৰেখা গোস্বামীয়ে ভাল বুলি কৈছে। নাই নাই, আপুনি এবাৰ ভালকৈ নেদেখাকে লগ নোপোৱাকৈ আগবাঢ়িবনে? ৰেখাই উপায় এটা দিছে। আমাৰ কলিগ এজনৰ ঘৰত বিয়া এখন ওলাইছে, সেই বিয়াখনলৈ হেনো ছোৱালীজনী আহিবই। তেতিয়াই ৰেখাই তাইৰ লগত মোক চিনাকি কৰাই দিব। বিয়াখনলৈ কিন্তু মোৰ লগত তুমিও যাব লাগিব। যাম যাম, আপোনাৰ লগত মই নগ'লে কেনেকৈ হ'ব? ছোৱালীজনী অমিতৰ লগত কিমান মিলিব তাকো চাব লাগিব নহয়। আজিকালি অকল ফটো চাই ছোৱালী চিনিব নোৱাৰি। তাকেইতো, মই প্ৰথমে লগ পাই হানা একো নকওঁ। কেনেকৈ ক'ব? অমিতৰো কথা এটা আছে, কিও আহিব লাগিব, ছোৱালীজনী চাবহি লাগিব। বিকাশটো আছেই, তেওঁতো পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট দিবই লাগিব আজিকালিৰ ছোৱালীটো। তুমি ঠিক কথাকে কৈছা।
অৰ্চনা? হঠাৎ মাতি পঠালি যে? এনেই এনেই মানে? ঘৰখনত কোনো নাই, ভাবিলোঁ তোকে মাতি পঠাওঁ। ঘৰৰ মানুহবোৰ ক'লৈ গ'ল? সকলো আমাৰ নতুন ঘৰলৈ গৈছে। মণিকা আৰু ৰাজু? তইনো নগ'লি কিয়? মোৰ মন নগ'ল। আচৰিত, তোৰ মনটোক লৈ আমাৰ বোধ হয় ৰিচাৰ্চ কৰাহে উচিত হ'ব, কাৰণ দুদিনমানৰ ভিতৰতে তহঁত নতুন ঘৰটোত সোমাবিগৈ। কিমান আনন্দৰ কথা, ফূৰ্তিৰ কথা! সিদিনা আণ্টিৰ মুখত তহঁতৰ নতুন ঘৰটোৰ কথা শুনি বৰ ভাল লাগিছিল। তহঁতৰ নিজাকৈ এখন ঘৰ হ'ল, মণিকা ৰাজুহঁতৰ মুখত হাঁহিও দেখা পালোঁ। আৰু তই তই কি কৰিছ? মই যে আনন্দ পোৱা নাই তই কেনেকৈ জানিলি? তোৰ কামেই তাক প্ৰমাণ কৰিছে। ঘৰখনৰ সকলোবোৰ নতুন ঘৰখনলৈ গৈছে আৰু তই ইয়াতে অকলে অকলে বহি অমিতৰ কথা চিন্তা কৰি আছ। ইট ইজ বেড। অমিতৰ কথা ভাবি মই বহি আছোঁ বুলি তই ধৰি লৈছ কিয়? আংকেল আণ্টিৰ পৰা কথা লুকুৱাব পাৰিলেও মোৰ পৰা নোৱাৰিবি অৰ্চনা, কাৰণ তোৰ নিচিনা এটা অৱস্থা ময়ো পাৰ কৰি আহিছোঁ। তোৰ অৱস্থাৰ লগত মোৰ কথা একেই নহয় গীতা। তই এটা ল'ৰাক ভাল পাইছিলি, সিও তোক ভাল পাইছিল। তাৰ পাছত এদিন সি ইচ্ছাকৃতভাৱে তোৰ পৰা আঁতৰি গ'ল। তই ভাল পোৱা সেই ল'ৰাটোৰ লগত মই কিন্তু অমিতক তুলনা কৰিবলৈ ভাল পোৱা নাই। অৱস্থাটোতো একেই নহয় জানো, আফটাৰ অল ছেপাৰেশ্যন। গীতা, তই তোৰ সেই ল'ৰাজনক মনৰ পৰা আঁতৰাই দিব পাৰিছ ল'ৰাজনৰ প্ৰকৃত স্বৰূপ গম পোৱাৰ বাবে, কিন্তু অমিত, অমিতৰ প্ৰতি বিৰূপ ভাৱ লোৱাৰ কোনো সুযোগ তেওঁ মোক দিয়া নাই। তেওঁ মোক যাবৰ সময়টো কৈ গ'ল তেওঁৰ মনৰ মাজত মোৰ স্থান কোনখিনিত। তেওঁ স্বীকাৰ কৰি গ'ল তেওঁৰ মনত প্ৰথম ভালপোৱাৰ অনুভৱ জগোৱা ছোৱালীজনী হেনো ময়েই। তাৰ পাছতো তই ভাবনে, প্ৰেমক মূল্য দিব নজনা এটা সাধাৰণ ল'ৰা অমিত। তই যিমানেই ক, মই কিন্তু ভাবোঁ এজনে আনজনক ভাল পালে পৰিণতিটো সদায় মিলনত শেষ হ'ব লাগে, যিটো অমিত আৰু তোৰ মাজত নহ'ল আৰু হোৱা সম্ভৱো নহয়। সেইটো তোৰ নিজৰ ফিলচফি গীতা। আচলতে কিছুমান প্ৰশ্নৰ সঠিক উত্তৰ ময়ো হয়তো বিচাৰি পোৱা নাই। অমিতক মই কেনেকৈ কেতিয়া ভাল পাই পেলালোঁ মই নিজেই গম নাপালোঁ। আজিও মই তাকে ভাবিছোঁ। ইমান কম সময়ৰ ভিতৰতে এজন ল'ৰাই এজনী ছোৱালীৰ মনৰ মাজত ইমান বেছি ঠাই অধিকাৰ কৰিব পাৰেনে? মনৰ ইমান গভীৰলৈ সোমাই যাব পাৰেনে? তই ছোৱালীজনী এনেও ইম'চনেল, সেইকাৰণে তই তেনেকুৱা কথা ভাবিব পাৰিছ বা প্ৰশ্নটোৰ মনলৈ আহিছে। আচ্ছা, তই বাৰু ক'ব পাৰিবিনে, তোৰ দৰে ছোৱালী এজনীক অথাই সাগৰত পেলাই থৈ অমিতে এই মুহূৰ্তত বাৰু তোৰ বিষয়ে কি ভাবিছে? সেইটো মই নাজানো গীতা, কিন্তু এটা কথা ভাবি অমিতলৈ মোৰ দুখ লাগে। তোমালোকে এনেই ভাবিছা অজন্তা, মই কোনো কথাই চিন্তা কৰা নাই। ডাক্তৰে তাৰমানে তোৰ টেনচনৰ কথা মিছাকৈ ক'লে আৰু তোৰ প্ৰেচাৰো মিছাতে হাই হৈ গ'ল। বাইদেউ, অমিতা আপোনালৈ ফোন কৰিছিলে নেকি? এই দুদিন নাই কৰা, সি বোধহয় হায়দৰাবাদলৈ গ'ল। তাৰ কথা ভাবি যদি তোৰ টেনচন হৈছে তেনেহ'লে ফোন কৰি তাক মাতি পঠিয়া। নালাগে বিকাশ, সি ব্যস্ত হৈ আছে, তাতে নতুন চাকৰি। সেয়া তাৰ কথা দেখোন তই ঠিকেই বুজি পাওঁ। অমিতৰ কথা মোৰ মনলৈ আহে আৰু তেতিয়াই মই দুখ অনুভৱ কৰোঁ। কিন্তু কি কৰিবি ক, দুখ এনে এটা বস্তু যি মনৰ চুকে কোনে কৰিব লাগি থাকে আৰু সুবিধা পালে ওলাই আহে।